নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত মই ডেক্সোৰেঞ্জ চিৰাপৰ বিষয়ে আলোচনা কৰিম। এই ডেক্সোৰেঞ্জ চিৰাপটো কেনেদৰে ব্যৱহাৰ কৰিব লাগে, ইয়াতে কি কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, ইয়াৰ কোম্পানীটোৰ নাম কি, আৰু এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি কি সাইড ইফেক্ট হ'ব পাৰে আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, এই চিৰাপৰ কোম্পানীটোৰ নাম হ'ল ফ্ৰেংকো ইণ্ডিয়ান ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড আৰু এই পেকটো 200 ml পেক হয়। ইয়াত থকা মূল কম্পজিশ্যনসমূহ হ'ল ইয়াতে চাইনোকোবলামিন আছে, ফেৰিক এমিনিয়াম চাইট্ৰেট আছে আৰু ফলিক এচিড আছে। বন্ধুসকল, ইয়াতে চাইনোকোবলামিন আছে 7.5 mg আৰু ফেৰিক এমিনিয়াম চাইট্ৰেট আছে 160 mg আৰু ফলিক এচিড আছে 0.5 mg। ইয়াৰ মূল্য হ'ল 145 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। বন্ধুসকল, এই পেকটো মই খুলি দেখুৱাই আছোঁ। এয়া হ'ল ডেক্সোৰেঞ্জ চিৰাপ। বন্ধুসকল, ইয়াত থকা চাইনোকোবলামিনে শৰীৰৰ বৃদ্ধি, কোষৰ উৎপাদন, প্ৰ'টিন সংশ্লেষণ আদি কাৰ্যত সহায় কৰে। বন্ধুসকল, ইয়াতে ফেৰিক এমিনিয়াম চাইট্ৰেটে আইৰণৰ উৎস হিচাপে কাম কৰে, যেনেকৈ আপোনাৰ শৰীৰত যিকোনো ধৰণৰ অক্সিজেন পৰিবহণ কৰা আৰু লোহিত ৰক্ত কণিকাৰ পৰিমাণ কমি গ'লে আদি বঢ়োৱাৰ কাৰণে সহায় কৰে। বন্ধুসকল, ফলিক এচিডে শৰীৰৰ বিভিন্ন ক্ৰিয়াকলাপৰ সৈতে জড়িত আছে, যেনেকৈ আপোনাৰ শৰীৰত তেজৰ পৰিমাণ কমি গ'লে, তেজত হিমোগ্লোবিনৰ পৰিমাণ কমি গ'লে আদি এনেকুৱা কণ্ডিশ্যনত সহায় কৰে। বন্ধুসকল, এই ডেক্সোৰেঞ্জ চিৰাপে শৰীৰত পৰিপুষ্টিৰ পৰিমাণ কমি গ'লে ই পূৰণ কৰাত সহায় কৰে। বন্ধুসকল, এই ডেক্সোৰেঞ্জ চিৰাপটো ল'ৰা ছোৱালীৰ কাৰণে 5 ml কৈ দিনত 2 বাৰ খোৱাৰ পিছত ব্যৱহাৰ কৰাব, আৰু এডাল বা বয়সৰ লোকে আপোনালোকে 10 ml কৈ দিনত 2 বাৰ অথবা ডক্টৰৰ পৰামৰ্শ লৈহে আপোনালোকে ব্যৱহাৰ কৰিব। এই ডেক্সোৰেঞ্জ চিৰাপটো ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। বন্ধুসকল, যিসকল লোকৰ শৰীৰত তেজৰ পৰিমাণ কমি গৈছে, শৰীৰত শক্তি নাপায়, কোনো কাম কৰিবলৈ শক্তি নাপায়, দুৰ্বল ভাৱ লাগে, এনেকুৱা কণ্ডিশ্যনত আপোনালোকে এই চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, এই চিৰাপটো যিসকল লোকৰ শৰীৰত হিমোগ্লোবিনৰ পৰিমাণ কমি গৈছে সেইসকলে ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, তেজৰ পৰিমাণ বঢ়োৱাৰ কাৰণে এই চিৰাপটো 100% কাম কৰে। এই ডেক্সোৰেঞ্জ চিৰাপটো প্ৰেগনেঞ্চি বা গৰ্ভৱতী মহিলাৰ ক্ষেত্ৰত বহুত ভাল কাম কৰে, যেনেকৈ আপোনাৰ প্ৰেগনেঞ্চিৰ সময়ত তেজৰ পৰিমাণ কমি গ'লে, শৰীৰ দুৰ্বল হৈ গ'লে, ব্লাড প্ৰেছাৰ ল' হৈ গ'লে, এনেকুৱা কণ্ডিশ্যনত আপোনালোকে এই চিৰাপটো ব্যৱহাৰ কৰাব পাৰে। বন্ধুসকল, এই চিৰাপটোৰ ৰিজাল্ট অতিকৈ বেছি, অতি কম সময়ৰ ভিতৰতে আপোনাৰ তেজৰ পৰিমাণ বঢ়াই তোলে। এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ পেটৰ ইনফেকশ্যন, হাৰ্টবাৰ্ণৰ সমস্যা, ডায়েৰিয়া, বমি বমি ভাৱ, মূৰ ঘূৰোৱা, গেছ, এচিডিটি আদি এনেকুৱা ধৰণৰ সমস্যাই দেখা দিব পাৰে। বন্ধুসকল, এয়া হ'ল নৰ্মেল ছাইড ইফেক্ট। যদি ইয়াৰ উপৰি আপোনাৰ কোনো ছাইড ইফেক্টে দেখা দিয়ে তেন্তে আপোনালোকে এই চিৰাপটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। বন্ধুসকল, এই চিৰাপটো যিসকল লোকৰ এলাৰ্জিৰ ৰিয়েকশ্যন আছে বা এলাৰ্জিৰ প্ৰব্লেম আছে সেইসকলে এই চিৰাপটো ব্যৱহাৰ নকৰিব, আৰু যিসকল লোকৰ পাকস্থলীৰ আলচাৰ আছে সেইসকলে ব্যৱহাৰ নকৰিব। টিউমাৰ বা ডায়েবেটিছ থকা ৰোগীয়ে এই চিৰাপটো কেতিয়াও ব্যৱহাৰ নকৰিব। যদি ব্যৱহাৰ কৰিব বিচাৰিছে তেন্তে আপোনালোকে ডক্টৰৰ পৰামৰ্শ লৈহে আপোনালোকে ব্যৱহাৰ কৰিব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব, আৰু যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাই নাই আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু এই ডেক্সোৰেঞ্জ চিৰাপটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।